ৱেলকাম টু মাই চেনেল। আজি আমি আলোচনা অসম হিষ্ট্ৰী, অসম ইতিহাসৰ বিষয়ে আমি পাৰ্ট ওৱান ভিডিঅ'টো লৈ আহিছোঁ। তাৰপিছত আমি পিছৰ পাৰ্টকেইটা আপলোড কৰিম। প্ৰথম আমি আলোচনা কৰিম আজি দানৱ বংশৰ পৰা ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰলৈকে, অ'কে, দানৱ বংশৰ পৰা স্বাধীন ভাৰতলৈকে যিখিনি হিষ্ট্ৰী আছিল অসমৰ, বিশেষকৈ অসমৰ ক্ষেত্ৰত সেইখিনি আমি আলোচনা কৰিম। যি আমাৰ ভালেমানকেইটা বংশ, ৰাজবংশ আমাৰ অসমত ৰাজত্ব কৰিছিল, সেইসমূহ বিষয়ে আলোচনা কৰিম। তাৰপিছত স্বাধীন ভাৰতৰ কথা আলোচনা কৰিম, অ'কে। এতিয়া আমাৰ প্ৰথম চেপ্টাৰটো হ'ল যে আৰ্লি হিষ্ট্ৰী অফ আছাম। চ' প্ৰথমতে আহিব এনচাইন এৰা, যিটো আমাৰ 400ৰ পৰা আহিব, আমাৰ 12th century আহিব। তাৰপিছত আহিব মেডিভেল এৰা, যিটো আমাৰ 1200 century পৰা আহিব 1826লৈকে। তাৰপিছত আহিব আমাৰ মডাৰ্ণ হিষ্ট্ৰী, অৰ্থাৎ এই মডাৰ্ণ হিষ্ট্ৰীটো আমি একেবাৰে শেষত পঢ়িম। মডাৰ্ণ হিষ্ট্ৰী, মডাৰ্ণ হিষ্ট্ৰী আমাৰ আহিব 1826ৰ পৰা আমাৰ 1947লৈকে, অ'কে। ইয়াৰ পিছতে আমি প্ৰথম প্ৰশ্ন আনিছোঁ যে আৰ্লিষ্ট কিং অফ আছাম অৰ প্ৰাগজ্যোতিষপুৰ, অসম তথা প্ৰাগজ্যোতিষপুৰৰ ৰজা কোন আছিল, অৰ্থাৎ অসমৰ প্ৰথম ৰজা বা পৰিণ ৰজা বুলি ক'লে আমি কাক বুলি কোৱা হয়। আমাৰ অপশ্যনসমূহ দিয়া আছে, আমি গমেই পাম যে মহীৰংগ দানৱক আমি কোৱা হয়, অ'কে। মহীৰংগ দানৱ আছিল দানৱ বংশৰ তথা প্ৰাগজ্যোতিষপুৰৰ প্ৰথম প্ৰতিষ্ঠাপক। তেখেতৰ ৰাজধানী আছিল মহীৰংগ পৰ্বতত, বৰ্তমান আমি বেলদলা বুলি ক'ব পাৰোঁ। তাৰপিছত আমাৰ এই যিজন মহীৰংগ দানৱ আছিল, এই দানৱজন, এই দানৱ আছিল তেখেত এজন ননাৰীয়ান আছিল। তেখেতক আমি কিৰাটা চিফ বুলিও কওঁ, কাৰণ তেওঁৰ পিছত বহুতজন ৰজা হ'ল, যেনে হতকাচুৰ হ'ল, চাম্বাচুৰ হ'ল, ৰত্নচুৰ হ'ল, আৰু শেষৰজন একেবাৰে আমাৰ ইয়াত দি আছে ঘটকাচুৰ, অ'কে, শেষৰজন ঘটকাচুৰ। তাৰপাছতে আমি ক'ব পাৰোঁ যে এই দানৱ বংশৰ যিখিনি কথা, সেই ঘটনাৱলীবোৰ আমি ক'ত পাওঁ, আমি দানৱ বংশৰ সকলো কথাবোৰ আমি কালিকা পুৰাণত উল্লেখ আছে। আৰু এই দানৱ বংশৰ একেবাৰে শেষৰজন ৰজা আছিল আমাৰ ঘটকাচুৰ। এই ঘটকাচুৰক আমাৰ হত্যা কৰিছিল এজন ৰজা, এজন আছিল ৰজা আছিল যিজনে পিছত নৰকাসুৰ, মানে ভৌম বংশ তথা আসুৰ বংশৰ প্ৰতিষ্ঠাপক কৰিছিল, স্থাপন কৰিছিল অসমত, সেইজন আছিলে নৰকাসুৰে। অৰ্থাৎ ঘটকাচুৰক হত্যা কৰিছিলে নৰকাসুৰে, আৰু নৰকাসুৰে হত্যা কৰি মেলি আমাৰ ৰজা হ'ল, অসমত নতুন বংশ পাতিলে যে অসুৰ বংশ বা ভৌম বংশ বুলি কোৱা হয়, অ'কে। আমি দানৱ বংশৰ বিষয়ে যিখিনি আছিলে পঢ়িলোঁ। এতিয়া দ্বিতীয় প্ৰশ্ন, অসুৰ বংশ, হু ৱাজ দ্য ফাউণ্ডাৰ অফ অসুৰ ডাইনেষ্টি, অসুৰ বংশৰ প্ৰতিষ্ঠাপক কোন দিছে। আমি অসুৰ বংশৰ প্ৰতিষ্ঠাপকৰ কথা আমি জানো যে পঢ়ি পাই আহিলোঁ আগৰ দানৱ ডাইনেষ্টিত, অ'কে, নৰকাসুৰ। আমাৰ নৰকাসুৰ কোন আছিল, এই অসুৰ বংশৰ তথা ভৌম বংশ বুলি কোৱা হয় প্ৰথম ৰজা আছিল আমাৰ নৰকাসুৰ, আৰু এই নৰকাসুৰে দানৱ বংশৰ শেষৰ ৰজা ঘটকাসুৰক হত্যা কৰিছিল, আমি জানিলোঁ পঢ়ি আহিলোঁ আগতে। অসুৰ বংশৰ ৰাজধানী আছিল প্ৰাগজ্যোতিষপুৰ, মনত এইটো ইম্পৰ্টেণ্ট, অসুৰ বংশৰ ৰাজধানী আছিল আমাৰ প্ৰাগজ্যোতিষপুৰ। তাৰপিছত আহিলে তেওঁক শ্ৰীকৃষ্ণই বধ কৰিছিল, কাক বধ কৰিছিল, তেওঁক শ্ৰীকৃষ্ণই বধ কৰিছিল আমাৰ নৰকাসুৰক, অ'কে, অ'কে। আমি ভৌম বংশৰ তথা অসুৰ বংশৰ প্ৰথম নৰকাসুৰ ৰজা আছিল, আৰু অসমৰ প্ৰথম আৰিয়ান আছিল তেখেত, যিজন আমাৰ কি বুলি আগত পৰা আহিলোঁ যে দানৱ বংশ কোনো আৰিয়ান নাছিল, নন আৰিয়ান আছিল তেখেতসকল, আৰু প্ৰথম অসমৰ প্ৰথম তথা প্ৰাগজ্যোতিষৰ প্ৰথম আৰিয়ান হ'ল আমাৰ এই নৰকাসুৰ, অ'কে। তাৰপিছত মুৰা, দ্য জেনেৰেল অফ নৰকাসুৰৰ কিল বাই, নৰকাসুৰৰ সেনাপতিক মুৰাক কোনে হত্যা কৰিছিল, সেইটো আমি জানো যে শ্ৰীকৃষ্ণই হত্যা কৰিছিল, শ্ৰীকৃষ্ণই নৰকাসুৰৰ জেনেৰেল মুৰাক হত্যা কৰিছিল, আৰু এই মুৰাক হত্যা কৰাৰ কাৰণেই শ্ৰীকৃষ্ণক মুৰাৰী উপাধিও দিয়া হৈছিল। তাৰপিছত মুৰা আছিল নৰকাসুৰৰ সেনাপতি, আৰু এই মুৰাক শ্ৰীকৃষ্ণই হত্যা কৰিছিল, আৰু মুৰাক বধ কৰাৰ পিছত শ্ৰীকৃষ্ণ মুৰাৰী নাম দিয়া হৈছিল, অ'কে। তাৰপিছত আহিলে কামাখ্যা টেম্পল লোকেটেড এট, অৰ্থাৎ কামাখ্যা মন্দিৰ ক'ত আছে। আমি সকলোৱে জানো যে কামাখ্যা মন্দিৰ অসমৰ কিমান এটা বিখ্যাত মন্দিৰ, আমাৰ নীলাচল পাহাৰত কামাখ্যা মন্দিৰ আছে। আচ্ছা, এই কামাখ্যা মন্দিৰ নিৰ্মাণ কোনে কৰিছিল, কামাখ্যা মন্দিৰ নিৰ্মাণ কৰিছিল আমাৰ কাষৰে নীলাচল পাহাৰত, আমাৰ কামাখ্যা মন্দিৰ নিৰ্মাণ কৰিছিল, আৰু এই নীলাচল পাহাৰৰ পথটো মাত্ৰ এটা ৰাতিৰ ভিতৰতে নিৰ্মাণ কৰি উলিয়াইছিল ভগৱান শ্ৰীকৃষ্ণ। এই নৰকাসুৰক হত্যা কৰিছিল, আৰু তেওঁৰ পুত্ৰ অৰ্থাৎ নৰকাসুৰৰ পুত্ৰক ভগদত্তক ৰজা পাতিছিল। এই ভগদত্তই মহাভাৰতৰ কুৰুক্ষেত্ৰ যুদ্ধত কৌৰৱৰ হৈ যুদ্ধও দিছিল, আৰু এই ভগদত্ত আছিল তেওঁ এজন কুৰু
কুৰুক্ষেত্ৰ যুদ্ধত কৰবু হৈ যুদ্ধ দিয়া অসমৰ প্ৰথম আৰু একমাত্ৰ। পিছৰ ষ্টাইলত আমাৰ দিয়া আছে ইয়াত নৰকাসুৰে নীলাচল পাহাৰত মা কামাখ্যা মন্দিৰ নিৰ্মাণ কৰোৱাইছিল আৰু নীলাচল পাহাৰৰ বাটটো মাত্ৰ এটা ৰাতিৰ ভিতৰতে নিৰ্মাণ কৰাইছিল। কিন্তু নৰকাসুৰক শ্ৰীকৃষ্ণ হত্যা কৰি তেওঁৰ পুত্ৰ ভগদত্তক ৰজা পাতে আৰু এই ভগদত্তই মহাভাৰতত কুৰুক্ষেত্ৰৰ যুদ্ধত কৌৰৱৰ হৈ যুদ্ধ দিছিল। আৰু এই ভগদত্তৰ এটা হাতী আছিল, হাতীটোৰ নাম কি জানেনে বাৰু? হাতীটোৰ নাম আছিল আমাৰ সুপ্ৰাতিকা। এইটো কুৱেশ্যনত আহি থাকে কেতিয়াবা, মানে প্ৰশ্নত বহুত পেপাৰত দেখা যায় যে ভগদত্তৰ হাতীটোৰ নাম কি আছিল, সুপ্ৰাতিকা। অ'কে, আৰু এই ভগদত্তৰ কাহিনীটো আমাৰ আমি বিষ্ণু পুৰাণৰ মতে নৰকাসুৰৰ সেনাপতিৰ নাম আমি মুৰা বুলি পোৱা যাওঁ। অ'কে, অৰ্থাৎ মুৰা, শ্ৰীকৃষ্ণৰ নামটো মুৰাৰী বুলি কেতিয়াবা জনা হ'ল, যেতিয়া নৰকাসুৰৰ জেনেৰেল অৰ্থাৎ সেনাপতি মুৰাক যেতিয়া হত্যা কৰিছিল আৰু এই হত্যা কৰাৰ পিছতে পিছৰ পৰা এই ভগদত্তক শ্ৰীকৃষ্ণক মুৰাৰী উপাধি দিয়া হৈছিল। অ'কে, পিছৰ প্ৰশ্নলৈ যাওঁ আমি। এয়া পিছৰ প্ৰশ্নটো আমি পালোঁ যে কুৰুক্ষেত্ৰ যুদ্ধত অসমৰ পৰা কৰবৰ হৈ কোনে, অলপমান স্পেলিংটো আমাৰ মিষ্টেক হৈ আছে, এইটো কোনে হ'ব লাগিছিল? অ'কে, কোনে হ'ব লাগিছিল, কোনে হৈছে, কোনে যুদ্ধ দিছিল? অ'কে, আমি জানিলোঁ আগৰ শ্লাইডতো আমি সবিশেষ পঢ়ি আহিছোঁ যে ভগদত্ত আছিল, নহয়নে জানো? ভগদত্তই কৌৰৱৰ পক্ষত অংশগ্ৰহণ কৰিছিল আৰু তেওঁ হাতীৰ পিঠিত উঠি যুদ্ধ কৰিছিল। অৰ্থাৎ আমি আগতেই কৈছিলোঁ যে ভগদত্ত হাতীৰ উঠি যুদ্ধ কৰিছিল, তেখেতৰ হাতীটোৰ নাম আছিল সুপ্ৰাতিকা। অ'কে, তেওঁৰ হাতীটোৰ নাম আছিল সুপ্ৰাতিকা, আমি পাই গ'লোঁ। নেক্সট কুৱেশ্যন যাম আমি, হুইচ কিং ইজ লোক এছ'চিয়েটেড উইথ দীঘালী পুখুৰী ইন গুৱাহাটী? গুৱাহাটীৰ দীঘলী পুখুৰী কোনজন ৰজাৰ লগত জড়িত? আমি যিহেতু আমি দানৱ বংশৰ পৰা আহিলোঁ, আমাৰ দানৱ বংশৰ যিখিনি এটা এমচিকিউ সবিশেষ আমি আলোচনা কৰিলোঁ, তাৰপিছত আমি ভৌমবংশলৈ আহিলোঁ, তাৰপিছত আমি এতিয়াও ভৌমবংশতে আছোঁ। অ'কে, ভৌমবংশৰ আমি নৰকাসুৰৰ কথা পাতিলোঁ, তাৰপিছত আমি পাতি আছোঁ এতিয়া ভগদত্তৰ কথা। চ' তেওঁ দীঘলী পুখুৰী কোনজন ৰজাৰ লগত জড়িত সুধিছে, আমি সকলোৱে জানো যে দীঘলী পুখুৰী আমাৰ ভগদত্তৰ লগত জড়িত। দীঘলী পুখুৰী আমাক ভগদত্তই খন্দুৱাইছিল। মহাভাৰতত কুৰুক্ষেত্ৰ যুদ্ধত কৌৰৱ হৈ যুদ্ধ দিছিল আৰু এই যুদ্ধত অৰ্জুনে আমাৰ এই ভগদত্তক হত্যা কৰিছিল। অ'কে, ইমানখিনি আছিল, তাৰপিছত আমি পাম, ভালেমান পাম, সেইখিনি পঢ়িম। তাৰপিছত আমাৰ এতিয়া নেক্সট স্লাইডত যাম, এতিয়া আহিম যে হোৱাট ৱাজ দ্য কেপিটেল অফ বিদৰ্ভ, বিদৰ্ভৰ ৰাজধানী কি আছিল? আমি পাম যে বিদৰ্ভৰ ৰাজধানী কি আছিল, বিদৰ্ভৰ ৰাজধানী আছে, আমি জানো যে সকলোৱে জানো কোনদিল। অ'কে, বিদৰ্ভৰ ৰাজধানী কোনদিল আছিল, কোনদিল নগৰত আছিল? অ'কে, ভীষ্মক আছিল বিদৰ্ভৰ ৰজা, সকলোৱে জানো ভীষ্মক আছিল বিদৰ্ভ ৰজা। ৰাজধানী আছিল কোনদিল? ভীষ্মকৰ জীয়ৰী আছিল ৰুক্মিণী আৰু এই ৰুক্মিণীক শ্ৰীকৃষ্ণই হৰণ কৰি লৈ যায়, অৰ্থাৎ ৰুক্মিণীক শ্ৰীকৃষ্ণই হৰণ কৰি লৈ যায়। শ্ৰীকৃষ্ণৰ সৈতে বিয়াত ভীষ্মকে শ্ৰীকৃষ্ণৰ সৈতে তেওঁৰ জীয়ৰীক বিয়া দিব বিচৰা নাছিল, অৰ্থাৎ ৰুক্মিণীক বিয়া দিব বিচৰা নাছিল, বৰঞ্চ শিশুপালৰ এজন আছিল, শিশুপালৰ লগত বিয়া দিব বিয়া দিন ধাৰ্যও কৰিছিল, মানে ভীষ্মকে নিজৰ জীয়ৰী ৰুক্মিণীৰ শিশুপালৰ লগত নিজৰ বিয়াৰ দিন ধাৰ্য কৰে। ফলত শ্ৰীকৃষ্ণই দ্বাৰকাৰ পৰা আহি, অৰ্থাৎ সুদূৰ দ্বাৰকাৰ পৰা আহি ৰুক্মিণীক অৰ্থাৎ হৰণ কৰি লৈ যায়, বৰ্তমান আমি ক'বলৈ গ'লে কিডনেপ কৰি লৈ যায়, কিন্তু সন্মতি সাপেক্ষে ছোৱালীৰ। বৰ্তমানেও চুতীয়াসকলে বিশ্বাস কৰে যে তেওঁলোক পূৰ্বপুৰুষ আছিল ভীষ্মকৰ লগত জড়িত, অৰ্থাৎ এতিয়াও চুতীয়া সম্প্ৰদায়ৰ লোকসকলে বিশ্বাস, কিছুমানে বিশ্বাস কৰে যে ভীষ্মকৰ লগত তেখেতৰ পূৰ্বপুৰুষসকলৰ লগত জড়িত আছিল বুলি বিশ্বাস কৰে। তাৰপিছত আহিলে, ইন হুজ হেণ্ডজ হেজ দ্য হৰিহৰ বেটেল ফোট, হৰিহৰ যুদ্ধ কাৰ কাৰ মাজত হৈছিল? সেইটো আহিল, হৰিহৰ যুদ্ধ হৈছিল আমাৰ বানাসুৰা আৰু শ্ৰীকৃষ্ণৰ মাজত, অপশ্যন এ হ'ব শুদ্ধ উত্তৰ, বানাসুৰ আৰু শ্ৰীকৃষ্ণৰ মাজত হৰিহৰ বিপ্ৰ যুদ্ধ হৈছিল, অৰ্থাৎ বিপ্ৰ বুলি কোৱা হয়। বানাসুৰৰ ৰাজধানী আছিল শোণিতপুৰ, তেওঁ তেজপুৰৰ মহাভৈৰৱ মন্দিৰ নিৰ্মাণ কৰিছিল। ইম্পৰ্টেণ্টত আহি গ'ল যে তেজপুৰৰ মহাভৈৰৱ মন্দিৰ কোনে নিৰ্মাণ কৰিছিল, আমাৰ বানাসুৰে নিৰ্মাণ কৰাইছিল। অ'কে, বানাসুৰৰ এগৰাকী জীয়েক আছিল যাৰ নাম উষা, বানাসুৰৰ জীয়েকৰ নাম আছিল উষা, আমি গম পালোঁ। এই উষাই শ্ৰীকৃষ্ণৰ নাতিনীয়েক অনিৰুদ্ধৰ লগত বিয়াত বহে আৰু এই ক্ষেত্ৰত তেওঁলোকক সহায় কৰে তেওঁৰ বান্ধৱী চিত্ৰলেখা, অৰ্থাৎ উষাৰ বান্ধৱী এগৰাকীয়ে চিত্ৰলেখা, কিন্তু উষা আৰু অনিৰুদ্ধৰ বিয়াত যিগৰাকী বান্ধৱী সহায় কৰিছিল সেই বান্ধৱীগৰাকীৰ নাম কি আছিল, অৰ্থাৎ বান্ধৱীগৰাকীৰ নাম যেতিয়া আহিব আমি লিখিম তেতিয়া চিত্ৰলেখা বুলি আমি লিখি দিম। অ'কে, তেখেত বান্ধৱীগৰাকীৰ নাম আছিল চিত্ৰলেখা, কিন্তু বানাসুৰে অনিৰুদ্ধক বন্দী কৰি ৰাখে। অ'কে, বানাসুৰে কিন্তু অনিৰুদ্ধক বন্দী কৰি কাৰাগাৰত ৰাখে আৰু নিজৰ নাতিনীয়েকক ৰক্ষা কৰিবলৈ শ্ৰীকৃষ্ণ অৰ্থাৎ ভগৱান শ্ৰীকৃষ্ণই বানাসুৰৰ লগত যুদ্ধ কৰে
আৰু এই যুদ্ধখনকে হৰিহৰৰ যুদ্ধ বোলে আৰু যুদ্ধ কৰি বানাসুৰক বানাসুৰক হত্যা কৰি নিজৰ নাতিনীয়েক অনিৰুদ্ধক তেওঁ উদ্ধাৰ কৰি লৈ যায় অ'কে আমাৰ এই যিখন উষা আৰু অনিৰুদ্ধৰ বিবাহ এই বিবাহখনক আমি কি বুলি কোৱা হয় গন্ধৰ্ব বিবাহ বুলি কোৱা হয় উষা আৰু অনিৰুদ্ধৰ বিবাহখনৰ বিষয়ে প্ৰশ্ন আহে হয় হৰিহৰ বিপ্লৱ যুদ্ধখনৰ বিষয়ে আহে অথবা উষা আৰু অনিৰুদ্ধৰ বিয়া কি বুলি কোৱা হয় সেই বুলি আহে প্ৰশ্ন আহে বা কেতিয়াবা আহে যে শ্ৰী অনিৰুদ্ধ কাৰ নাতিনীয়েক আছিল শ্ৰীকৃষ্ণৰ নাতিনীয়েক আছিল বা উষা কাৰ জীয়ৰী আছিল আমি ক'বলৈ বানাসুৰৰ জীয়ৰী আছিল তাৰপিছত আহি কেতিয়াবা আহে যে উষাৰ বান্ধৱী গৰাকীৰ নাম কি আছিল যিগৰাকী উষা আৰু অনিৰুদ্ধৰ বিয়াত তেওঁলোকক সহায় কৰিছিল বান্ধৱীগৰাকীৰ নাম লিখিবলৈ আহে কেতিয়াবা প্ৰশ্নত সোধে তেতিয়া আমি লিখিম যে চিত্ৰলেখা এইকেইটা কুৱেশ্যন আহে আমি ইয়াৰ পাছত আমি আৰম্ভ কৰিম নেক্সট পাৰ্টটোত আমি আৰম্ভ কৰিম আমি বৰ্মন ডাইনেষ্টিৰ পৰা আমি বৰ্মন ডাইনেষ্টি আমাৰ আছিল 350ৰ পৰা 650লৈকে আলোচনা কৰিম তাৰপিছত আহিব আমাৰ শালস্তম্ভ ডাইনেষ্টি শালস্তম্ভ ডাইনেষ্টি আমি আলোচনা কৰিম তেনেকৈ গোটেইখিনি আমি ৰাজবংশৰ কথা আলোচনা কৰি কৰি আহোম একেবাৰে আটাইতকৈ ডাঙৰ ৰাজবংশ বা দীঘলীয়া ৰাজত্ব কৰা ৰাজবংশ আহোমৰ বিষয়ে আমি আলোচনা কৰিম আহোমৰ পাৰ্টটো অলপ দীঘলীয়া পাৰ্ট সেই পাৰ্টটো আমি আলোচনা কৰিম হিষ্ট্ৰীটো তাৰপিছত আমি আহোমৰ পিছতে আমি আহিম মডাৰ্ণ ইণ্ডিয়ালৈ 1886ৰ পৰা আমি 1947লৈকে আহিম তাৰপিছত 1947ৰ পৰা আমি বাকীখিনি আমাৰ বৰ্তমানৰ হিষ্ট্ৰীখিনি আমি বা যিখিনিক আমাক কওঁ কলনিয়েল এৰা বুলি ক'ব পাৰোঁ সেইখিনি আমি পঢ়ি যাম আৰু পাৰ্ট ৱাইজ পঢ়ি যাম অ'কে আজি ইমানেই।